Hi everyone, কি খবর নিশ্চয় ভালে আছে সাকসুন ধুনিয়া কই মেকআপ এটা কৰি কাপোৰ এযোৰ পিনি ৰেডি হৈছো কিয়নো আজি আমাৰ মৰমৰ উপাসনাৰ বিয়া আমি যাবলৈ ওলাইছো নলবাৰী লৈ এনেকৈ উলাই ৰলো লিফ্টত আহি পেলাই বহিলো গাড়ী আৰু এফালে সাক ড্ৰাইভৰ নহলে হ'ব জানো ইয়া মোৰ হৈছে হাজবেণ্ড আৰু পিছত বহি আছে মোৰ ল'ৰা হাই এটা দিবলৈ গ'লে হাতখন কথমপি উঠালে আৰু এনেকৈ গৈ গৈ পালোগৈ একেবাৰে বিয়া ঘৰ আহক তেতিয়ালে ভিতৰলৈ সোমোৱাই নিওঁ কিয়নো উপাসনা আপোনালোকৰো মৰমৰ গতিকে আপোনালোকক জানো ভিডিঅ'টো নেদেখালে হ'ব নিশ্চয় নহয় এইজনী হৈছে আমাৰ মৰমৰ কইনাজনী মেকআপ কিন্তু পূৰা হোৱা নাই দেই ফাইনেল লুক দেখুৱাওঁ মানুহৰ মাজতে বেছিৰে মেকআপ কৰিবলগীয়া হৈছে এয়া হৈছে কাকলি আৰু প্ৰিয়ংকা আৰু এইফালে মোকতো চিনি পাইছেই এয়া অকণমান বহি ল'লোঁ আহি বিয়া ঘৰত আৰামত বহিছোঁ আজি কিন্তু গৰম একেবাৰে নাই দেই চাওক মানুহ ইমান হৈছিলে মানুহবোৰ দেখি বিয়াত বহুত বেছি ভাল লাগিছে সকলোৱেতো তাইক আশীৰ্বাদ দিবলৈ আহিছে আপোনালোকেও তাইক আশীৰ্বাদ কৰিব তাইৰ জীৱন যেন সুন্দৰ হয় এয়া হৈছে মাক আৰু আহি পিনে আমাক গবা মাৰি ধৰিছিলে আমি যোৱাৰ কাৰণে ইমানেই ভাল পাইছিলে কি ক'ম এয়াই হৈছে মৰম স্নেহ আচলতে কিছুমান সম্বন্ধ ব্লাডৰ নহ'লেও বহুত বেছি আপোন হৈ যায় সেইকাৰণেতো এই আপোনাৰ কাৰণেইতো বিয়াখনলৈ আহিছোঁ হাতত একাপ কফি তুলি ল'লোঁ কফি কাপ খাই ভাল লাগি গৈছিলে কিয়নো বহুত দূৰ গৈছিলোঁ ন কফি কাপ খাই ভাল লাগিছিলে কফিৰ লগত অৱশ্যে পকৰি আছিলে আকৌ দেই এয়া চাওক আমাৰ মাদামে ভিডিঅ' বনাইছে আপোনালোকলৈ আৰু মই কিন্তু খোৱাৰ সময়ত ভিডিঅ' নবনাওঁ প্ৰথমতে খাই লওঁ মোৰ বিয়াখনত ভাল লাগিছিলে এইখিনি জেগা ইমান সুন্দৰকৈ বনাইছে চব কলপটুৱা তেখেতলোকো আচলতে নামৰ হয় ইয়াতে বিয়া হ'ব এয়া কইনা আৰু সৌৱা হৈছে আমাৰ দীপাংকৰ চাওক সেয়া দীপাংকৰ কইনা কিমান ধুনীয়া লাগিছে হয়তো হৈছে জুৰু বিষ্ণু এয়া ৰাগিনী আৰু প্ৰিয়ংকা আৰু এইজনীতো আৰু কিমান কম ওলাই আছোঁ মই আৰু এইজনী হৈছে উপাসনাৰ ব্লগত ওলোৱা ধুনীয়া মৰম লগা কিউট ছোৱালীজনী তাইক মোৰ বহুত বেছি মৰম লাগে এজনী হৈছে আমাৰ কইনা চাওক কি ধুনীয়া এনেও ধুনীয়া আৰু বেছি ধুনীয়া লাগিছে তাই আপোনালোকক আশীৰ্বাদ কৰিব আমাৰ মৰমৰ বাক এজনী আহিছে বহুত বেছি ভাল লাগিছে এনেদৰে যে ইমান দূৰৰ পৰা আহিছে বাহঁতে খুব ভাল লাগিছে আৰু ইমান মানুহ হৈছে মানে বেছি ভালকৈ মই টাইম দিব পৰা নাই কাকো আৰু তাই বহুত টাইম দিছে বিয়া মানুহটো বহুত পৰা আপোনালোকে আশীৰ্বাদ কৰিব তাইৰ জীৱন যেন সুখৰ হয় আশীৰ্বাদ কৰিব আপোনালোকে মৰমৰ আমি যিহেতু বহুত দূৰ আকৌ আহিব লাগিব গুৱাহাটীলৈ গতিকে তাইৰ পৰা বিদায় ল'লোঁ আৰু অ ৰ'ব বেংক পাৰ্টিটো বিয়াত মেইন ন আহক বেংক পাৰ্টি অকণমান চাওঁ এতিয়া ফাইনেলি আহি পালোহি আমি ঘৰ তেতিয়াহ'লে ময়ো আপোনালোকৰ পৰা বিদায় লওঁ আপোনালোকে আমাৰ উপাসনাক বহুত আশীৰ্বাদ কৰিব যেন তাইৰ জীৱনটো সুখৰ হয় তেতিয়াহ'লে আজিলৈ আহোঁ ল'ৰাক সুধিলোঁ বিয়া খাই কেনেকুৱা পালে সি ক'লে বহুত বেছি ভাল লাগিলে বুলি আহোঁ